মানুহ ইমান চিধা হোৱা ভাল নহয় জংঘলত দেখিছোঁ ন চিধা গছত ক'ত আগতেই কাটে সেইকাৰণে মানুহ চিধা হোৱা ভাল নহয় আচৰিয়াজানকেই তেখেতৰ মতে তেখেতে কৈ গৈছে কথাটো যে মানুহ চিধা বা ভাল নহয় জংঘলত গ'লে দেখিবা যে চিধা গছডাল মানুহে আগতে কাটে নহয় জানো আজি যদি তেনেকুৱা এটা কাহিনী লৈ আহিছোঁ আজিটো কাহিনী ক'লে আপুনি বুজিব যে মানুহ চিধা হ'ব লাগে এটা সাধাৰণ মানুহ হৈ থাকিব লাগে আৰু সাধাৰণ মানুহ লাইফত কেনেকুৱা হৈ থাকিব লাগে তাৰ বিষয়ে আজি এই ষ্টৰিটোত মই ক'ম প্ৰথম কথা এদিন এজন মানুহ তাৰমানে বোধ ধৰ বস্তুলৈ আহিলে সেই মানুহজন হ'ল এনেকুৱা আছিল যে সি বেলেগৰ কাম কৰি ভাল পায় বেলেগক সুখ ৰাখি ভাল পায় বেলেগৰ প্ৰয়োজনীয় বস্তু দি ভাল পায় সি নিজকেই পাহৰি যায় নিজৰ ঘৰক পাহৰি যায় কিন্তু বেলেগৰ কাম কৰি সেইজন মানুহে বেছি ভাল পায় কিন্তু এনেকুৱা কৰি থাকোঁতে কৈ থাকোঁতে এনেকুৱা হৈ গ'ল যে সেই মানুহজনক ঘৰৰ মানুহেও খাতিৰ নকৰা হ'ল ওচৰ চুবুৰীয়া খাতিন নকৰা হ'ল কোনেও কেয়াৰ নকৰা হ'ল এই নকৰা ফলতে তেখেতে বুদ্ধদেৱৰ ওচৰলৈ গৈছিল বুদ্ধদেৱে বুদ্ধদেৱে এই কথাখিনি কোৱাৰ পিছত বুদ্ধদেৱে ক'লে তো কোনে কৈছে চিধা হ'ল মানুহ ভাল বুলি আৰু চিধা জীৱনটো ভাল বুলি কোনে কৈছে তেতিয়া মানুহজনৰ মানে মাথা মাথা খেলিলে জান এইটো কি কথা হ'ব মানুহে ভাল কৰিব বিচাৰিছোঁ সেয়াতো কৰিব বিচৰা নাই মানুহজন ভাল কৰাটো বেয়া কথা তেতিয়া বুদ্ধদেউ তেখেতক প্ৰশ্ন কৰিলে তই কি কাৰণত চিধা হ'বলৈ বিচৰা আৰু কি কাৰণত তুমি নেকি মানুহৰ কাৰণেই কাম কৰিবলৈ বিচৰা মানুহজনে ক'লে চা যদি মই মানুহৰ প্ৰয়োজনীয় বস্তু আৰু সকলো যদি মই বস্তু তেখেতলোকক দিব পাৰোঁ তেনেহ'লে মই তেওঁলোকৰ পৰা সদায় সন্মান পাম তেওঁলোকে মোক ভাল বুলি ক'ব তেওঁলোকে মোক সদায় ওপৰত ৰাখিব তলত যাবলৈ নিদিয়ে এইকাৰণে মই এই কামবোৰ কৰোঁ তেতিয়া তেখেতে বুদ্ধদেৱে ক'লে এইটোৱেই তোমাৰ চবতকৈ ভুল এইকাৰণে মানুহে তোমাক মিনছ খাতিৰ নকৰে আৰু আজি সেইকাৰণে তুমি এনেকুৱা অৱস্থাত আছা আচলতে যিয়ে নেকি বেলেগৰ কাৰণে কাম কৰি পেলাই ভাল পায় আৰু সেইটো হৈছে তাৰমানে এটা স্বাৰ্থ এইকাৰণত কৰে যে মই বেলেগৰ কাম কৰি মই তেওঁলোকৰ পৰা সন্মান পাম সেইকাৰণে বেলেগৰ ধ্যান ৰাখিবলৈ বিচাৰে বেলেগক চোৱা চিতা কৰি পেলাই সেইজন মানুহে প্ৰথমতে ভাল পায় দ্বিতীয় কথা সেইজন মানুহে কেনেকুৱা হয় যে বেলেগ মানুহে তেখেতক তাৰমানে প্ৰশংসা কৰাটো বিচাৰে এজন মানুহ ভাল এজন মানুহ ভাল এজন মানুহ ভাল বুলি তাৰমানে প্ৰশংসা কৰাটো বিচাৰে নিজৰ আৰু তেখেতৰ আৰু এটা কথা আছে নিজৰ কমজুৰি সদায় লুকাই ৰাখিবলৈ বিচাৰে সেইটো কেতিয়াও মানুহৰ আগত পাব্লিছ হ'বলৈ নিদিয়ে এইটো হৈছে তিনি নম্বৰ কথা ওচৰে পাজৰে যিগিলা মানুহ আছে সিহঁতক সুখে ৰখাটো তেখেত তেওঁ ভাল পায় আৰু তেওঁলোকৰ মানে নিজৰ পৰিয়ালত একো নহ'লেও তাৰমানে ওচৰ পাজৰৰ মানুহক তেখেতক সুখত ৰখাটো বেছি ভাল পায় কাৰণ মোৰ থাক নাথকা সেইটো পিছৰ কথা মই বেলেগৰ সুখত ৰাখিম যাতে মোক বেলেগে ভাল পায় বুলি পেলাই আৰু তাৰপিছত কৈছে নিজৰ যিখিনি দৰকাৰী কাম আছে সেইখিনি নকৰে কিন্তু বেলেগৰ দৰকাৰী কামখিনি আগতেই কৰিবলৈ যাওঁ সেইজন মানুহৰ লক্ষণটো এনেকুৱা হয় যিজন নেকি চিধা মানুহ সেইকাৰণে তাৰমানে সেই মানুহজনক কোনো সন্মান নকৰা হয় কাৰণ নিজৰ কাম একোৱেই নকৰে আৰু তাৰমানে বেলেগৰ কাম কৰি তেখেতে ভাল পায় কাৰণ হৈছে কি তেখেতে প্ৰশাংস বিচাৰে আৰু তেখেতে তাৰমানে নিজকে ডাঙৰ হোৱাটো বিচাৰে তেখেতে নিজকে ধনী বুলি ক'ব বিচাৰে কিন্তু নিজৰ পকেটত কিবা থাকক নাথাকক সেইটো কেতিয়াও তাৰমানে চিন্তা নকৰে পইচা চইচা আহিলে হাতৰ মলি বুলি কৈ দিব সেইযোৰ মানুহৰ এনেকুৱা এটা গুণ থাকে সেইকাৰণে সেই মানুহজনে জীৱনত ছাকচেছ কৰিব নোৱাৰে আৰু সেইকাৰণে তেখেতে মানে মানুহৰ পৰা এসময়ত সন্মান নোপোৱা হৈ যায় তাৰপিছত তাৰমানে মানুহ যে চিন্তা কৰিলে এইটো জানো বাস্তৱতে হয় তেখেতে নিজৰ বিষয়ে ভাবি চালে অঁ হয় এনেকুৱাই হৈছে মোৰ লাইফত আৰু এনেকুৱা এটা মই তাৰমানে নিজৰ সকলো হেৰুৱাব লগা হৈছে তাৰপিছত মানুহজনে তাৰমানে আৰু এটা কথা ক'লে তই সুধিলে মই এতিয়া কি কৰিব লাগিব তেতিয়া বুদ্ধদেৱে তেখেতক ক'লে যে তুমি আম মানে সাধাৰণ মানুহে জীয়াই থাকে সাধাৰণ বুলিলে চেপ্তা হয় কন যুঁজ হয় এনেকৈ জীয়াই থকা কনযুজ মানুহৰ ভিতৰত এইকেইটা গুণ আছে যে সি দূষিত হ'লেও সি দুখী হ'লেও নিজৰ কেতিয়াবা পৰিয়ালক দোষী হ'বলৈ নিদিয়ে আৰু নিজৰ ঘৰৰ সকলো মানুহক ভালদৰে ৰাখিব যদি নিজেও একো কৰিব পৰা নাই তথাপি সেই সেইজন মানুহে নিজৰ ঘৰৰ কামখিনি আগতেই কৰি ৰাখিব যে মোৰ এইখিনিৰ প্ৰয়োজনীয় বস্তু এইখিনি মোৰ প্ৰয়োজনীয় বস্তু মধে মধে বেলেগক কেতিয়াও নিদিয়ে আৰু বেলেগক সহায় কৰিবলৈ ফটকৈ নাযায় এনেকুৱা নহয় সহায় কৰিব যে নাযাব যায় কিন্তু যেতিয়া একেবাৰে বিপদত পৰে যেতিয়া মানুহজন চলিব নোৱাৰা হৈছে বা মানুহজনে একো নাই সেই অৱস্থাতে সেইজন মানুহে সহায় কৰিবলৈ যায় কাৰণ নিজৰ দৰকাৰী কামখিনি আগতেই কৰি লয় যদি নিজৰ দৰকাৰী কামখিনি আগতেই কৰে যদি তুমি তেনেকৈ কৰা তোমাকো মানুহে সন্মান কৰা হ'ব কাৰণ যিখিনি নেকি বস্তু তেখেতে খৰচা কৰিছে সেইখিনি অনাই বনাই কৰা নিচিনা হৈছিলে আৰু যিজন নেকি এজন কঠিন মানুহ কঠিন মানুহজনে কি কৰিব নিজৰ মেহেণ্টক বুজি পায় মই যে কষ্ট কৰি মই বেলেগক কিয় ক'ম হয়তো নিজৰো হ'ব পাৰে হয়তো পৰৰো হ'ব পাৰে হয়তো কোনোবা ৰিলেশ্যনো হ'ব পাৰে তেওঁলোককো যদি সৎকৈ তাৰমানে কেতিয়াও সহায় কৰিবলৈ আগবাঢ়ি নাযায় কঠিন মানুহ এজন সেইকাৰণে সেইজন মানুহ সদায় সুখী থাকে হা আৰু সেইজন মানুহ সদায় ছাকচেছ হয় আৰু সেইজন মানুহ সকলোৱে ভাল পায় আৰু যদি তুমি যদি সদায় চিধা হ'বলৈ বিচৰা তেনেহ'লে তোমাক কেতিয়াও কোনোৱে ভাল নাপাব কাৰণ গমেই পালে যে এডাল চিধা গছ যদি জংঘলত থাকে সেই গছডাল মানুহে আগতেই কাটিবলৈ যায় আৰু যদি টেৰা পখা গছবোৰ থাকে সেই গছবোৰ তাৰমানে কি হয় থাকিয়ে যায় বহুত দিনলৈ থাকে হা বুঢ়া হয় লাগে শুকাই যাব তথাপি সেই গছডাল ফটকৈ মানুহে নাকাটে চিধা গছডাল আগতেই কাটে তো তেনেহ'লে ভাবি চাবা যে মানুহ চিধা হোৱাটো ভাল নে মানে সহজকৰ মানে কি বুলি কয় সেই চেপ্তা হৈ জীয়াই থকাটো ভাল কনযুজ হৈ জীয়াই থকাটো ভাল মোৰ হিচাপত সদায় কনযুজ কৰিব লাগে সদায় কনযুজ হৈ জীয়াই থাকিব লাগে হাঁ মানুহ চিধা চিধা হয় কোনো লাভ নাই ইয়াৰ প্ৰমাণ মই নিজেই পাইছোঁ নিজক দেখুৱাই কেতিয়াও লাভ নাই নিজক যি আছে সেইটো নিজৰ তাত ৰাখি থৈ দিয়ে য'ত সাধাৰণ মানুহে জীয়াই থাকিলে সদায় জীৱনত মানুহৰ ছাকচেছ হ'বই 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 ইয়াৰ তাৰমানে কোনো কথাই নাই মানুহ ছাক্সেছ নহ'ব কোনো কথাই নাই কঠিত চাহ এজন কঠিন মানুহে কিমান কষ্ট কৰে এজন চেপ্তা মানুহ বা কনযুঁজ মানুহ সেইজনে কষ্টও বহুত কৰে কিন্তু এজন চিধা মানুহ ইমান কষ্ট কৰিবলৈ নিবিচাৰে বিনা কষ্টত মানুহৰ পৰা তাৰমানে প্ৰশংসা মানুহৰ ওপৰত মই ডাঙৰ দেখুওৱা মই চবতকৈ ভাল দেখুওৱা এইজন তাৰমানে চিধা মানুহে বিচাৰে আৰু মিনছ কঠিন মানুহে এইটো নিবিচাৰে যি কাম হ'লে কৰিব নিজৰ কাৰণে জমা কৰিব নিজৰ পৰিয়ালৰ পৰা জমা কৰিব নিজৰ দৰকাৰী বস্তু থাকিব নিজৰ দৰকাৰী কাম কৰিব এইটো হৈছে মানুহৰ জীৱন মই ভাবিলোঁ আপোনালোকে ষ্টৰিটো বুজি পালে আকৌ আহিম এনেকুৱা এটা ষ্টৰি লয় তেতিয়ালৈকে বাই টেক কেয়াৰ